হাই গাইজ, মই আজি বনাবলৈ লৈছোঁ মিছা মাছৰ তৰকাৰী। প্ৰথমতে মই মাছকেইটা এনেদৰে পৰিষ্কাৰ কৰি লৈছিলোঁ। ইয়াত মই ব্যৱহাৰ কৰিম এটা নহৰু, এডোখৰ আদা আৰু 3টা পিঁয়াজ। এটা পিঁয়াজ মই সৰু সৰুকৈ কাটি লৈছিলোঁ আৰু 2টা পিঁয়াজ এনেকৈ পাতাত পিচি লৈছোঁ আৰু আদা অলপো পিচি লৈছিলোঁ আৰু নহৰুও পিচি লৈছিলোঁ। মাছকেইটাত মই দি লৈছোঁ নিমখ, হালধি, জিৰা গুড়ি আৰু অলপ ৰেড চিলি পাউডাৰ। আৰু এতিয়া মই এইখিনি সানি ল'ম এটা এটা কৰি। এতিয়া গেছ জ্বলাই মই কেৰাহীত তেল গৰম কৰি লৈছোঁ। মাছকেইটা 2-3 মিনিটমান এনেকৈ ভালদৰে ভাজি ল'ম। মাছকেইটা ভজা হ'ল, এতিয়া এটা প্লেটত কাঢ়ি লৈছোঁ। এতিয়া কেৰাহীত কাটি থোৱা পিঁয়াজকেইটা দি লৈছোঁ। এতিয়া পিঁয়াজ, আদা, নহৰুৰ পেষ্টখিনি দি লৈছোঁ আৰু এনেকৈ 2 মিনিটমান ভাজি ল'ম। এতিয়া দি লৈছোঁ নিমখ, হালধি, জিৰা গুড়ি, ৰেড চিলি আৰু অলপ ধনিয়া গুড়ি। এতিয়া এইখিনি 2-3 মিনিটমান ভালদৰে ভাজি ল'ম। মোৰ ভাল লাগে বাবে তেজপাত এটা দি লৈছোঁ। এতিয়া অকণমান টমেটো চচ দি লৈছোঁ টেষ্টৰ বাবে। মই অন্নপূৰ্ণা টমেটো চচ ব্যৱহাৰ কৰিছোঁ। এতিয়া এগিলাচ পানী দি লৈছোঁ। এতিয়া মাছকেইটা দি লৈছোঁ। নমোৱাৰ আগতে অলপমান গৰম মছলা দি লৈছোঁ। এতিয়া মই গেছটো নুমাই থৈছোঁ কাৰণ আমাৰ ৰেচিপি হৈ গ'ল। চাওকচোন, অতি সহজতে মিছা মাছৰ তৰকাৰী ৰেডি হৈ গ'ল। আপুনিও ঘৰত বনাই চাবচোন।